ব্ৰহ্মপুত্ৰখন প্ৰচাৰ হিমন্ত বিশ্ব শৰ্মাৰ বাইক ৰেলীৰ বিশাল বাইক ৰেলী ইয়াৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰী ৰঞ্জিত ৰথৰ হৈ প্ৰচাৰ হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী গীত লৈ জনতাৰ মাজলৈ এয়া হিমন্ত বিশ্ব শৰ্মাৰ বাইক ৰেলী বিহালীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ। হিমন্ত বিশ্ব শৰ্মাৰ যি আকৰ্ষণ ৰাইজৰ প্ৰতি, সেয়া আচলতে ছবিয়ে প্ৰমাণ কৰে। যি দৃশ্য দেখুৱাইছোঁ সেই দৃশ্যই প্ৰমাণ কৰে যে কিমান তেওঁক কাষত পায়, কিমান উদগ্ৰীব এইসকল লোক, বা তেওঁক কাষতে পোৱাৰ পিছত কেনেধৰণৰ উৎফুল্লিত হৈ পৰিছে বিহালীৰ এইসকল জনতা। গতিকে আগন্তুক নিৰ্বাচনত এনেধৰণৰ আকৰ্ষণে কেনেধৰণে প্ৰভাৱ পেলাব নিশ্চয়কৈ লক্ষণীয় হ'ব। ৰঞ্জিত দত্তৰ সৈতে নিৰ্বাচনী প্ৰচাৰ অভিযান 2016 বৰ্ষত ৰঞ্জিত দত্তই লাভ কৰিছিল 52,152 ভোট। তাৰ বিপৰীতে কংগ্ৰেছৰ উপ শৰ্মাই লাভ কৰিছিল 28,551 ভোট। মুঠতে 19,000 ভোটত ৰঞ্জিত দত্তই তাত বিজয় ধ্বজা উৰুৱাইছিল। গতিকে এইবাৰ কেনেধৰণে ভাৰতীয় জনতা পাৰ্টীয়ে পুনৰ বিজয় ধ্বজা তাত উৰুৱাব পাৰে তাক লৈ নিজকে লক্ষণীয় হ'ব। যিহেতু 2011 বৰ্ষত এই আসন আছিল, এই সমষ্টি আছিল কংগ্ৰেছৰ, তেতিয়া কংগ্ৰেছৰ বিধায়ক হিচাপে জয়লাভ কৰিছিল তাত পল্লৱ লোচন দাসে 40,798 ভোট লাভ কৰি তাত কংগ্ৰেছে নিজৰ সমষ্টি ৰাখিছিল। কিন্তু 2016 বৰ্ষৰ বিধানসভা নিৰ্বাচনত এই আসন গ'ল বিজেপিলৈ, ৰঞ্জিত দত্তৰ কাষলৈ। আৰু এইবাৰ পুনৰ এই আসন, বিহালী আসনখন ৰঞ্জিত দত্তৰ হাততে ৰখাৰ বাবে এয়া চেষ্টা ভাৰতীয় জনতা পাৰ্টীৰ। বহু প্ৰান্তত তেওঁলোকে নতুন মুখৰ স্থান দিছে যদিও বিহালী সমষ্টি পুনৰ দিয়া হৈছে ৰঞ্জিত দত্তক। বিশাল বাইক ৰেলী, এয়া বিশাল বাইক ৰেলীৰে বিহালীত হিমন্ত বিশ্ব শৰ্মা সমান্তৰালভাৱে তেওঁৰ কাষতে এয়া বিহালীৰ প্ৰাৰ্থিত্বৰ এয়া দখল কৰা অৰ্থাৎ টিকট লাভ কৰা বিহালীৰ ৰঞ্জিত দত্ত। আৰু নিজকৰ লক্ষণীয় হ'ব যে এনেধৰণৰ নিৰ্বাচনী ৰেলী বা নিৰ্বাচনী প্ৰচাৰ সভা, পদযাত্ৰা, এইসমূহে আগন্তুক নিৰ্বাচনত কি প্ৰভাৱ পেলায়। কিন্তু আমি দেখুৱাইছোঁ যে হিমন্ত বিশ্ব শৰ্মা বুলি ক'লেই আন এক আকৰ্ষণ বা আন এক উৎকণ্ঠা থাকে জনতাৰ মাজত, সেয়া দৃশ্যই প্ৰমাণ কৰে। তেওঁ যলৈকে যায় তেওঁৰ কথা হওক, তেওঁৰ বক্তব্য হওক, তেওঁৰ ভাষণ হওক বা তেওঁৰ শ্লোগান হওক, বিভিন্ন টিপ্পনী হওক, সকলোতে যেন আনন্দৰ খোৰাক বিচাৰি পায় ৰাইজে, বা
বিশেষকৈ ছ'চিয়েল মিডিয়াতো যথেষ্ট তেওঁক সপ্ৰতিভ ৰূপত দেখিবলৈ পোৱা যায়। বিভিন্ন টুইটৰ জৰিয়তে তেওঁক সমালোচনা কৰে সমাজৰভাৱে, বিভিন্ন ক্ষেত্ৰত তেওঁক যিটো মামা ভাগিনৰ সম্পৰ্ক তাক লৈও এতিয়া বিভিন্ন সৰব চৰ্চা চলিছে ছ'চিয়েল মিডিয়াত। ছাত্ৰীসকলৰ মাজত, শিক্ষাৰ্থীসকলৰ মাজতো সমানেই জনপ্ৰিয় এগৰাকী হিমন্ত বিশ্ব শৰ্মা, অসমৰ স্বাস্থ্যমন্ত্ৰী, বিত্তমন্ত্ৰী, আৰু ইতিমধ্যে তেওঁ এনেদৰে তেওঁৰ হৈ এইবাৰ নিৰ্বাচনী গীত বহুত ওলাইছে। দুটাৰ পৰা তিনিটা নিৰ্বাচনী গীত এবাৰ হিমন্ত বিশ্ব শৰ্মা কেন্দ্ৰ কৰি ওলাইছে। আহিছে আহিছে হিমন্ত আহিছে, এনেধৰণৰ নিৰ্বাচনী প্ৰচাৰ গীত ইয়াত। ইয়াত তেওঁ ৰঞ্জিত দত্তৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাবলৈ গৈছে, কিন্তু গীতটোত বেছিভাগতে তেওঁৰহে স্থান লাভ কৰা পৰিলক্ষিত হৈছে। হিমন্ত বিশ্ব শৰ্মাৰ বাইক ৰেলী ইয়াৰ দৃশ্য আমি দেখুৱাইছোঁ, হাজাৰ হাজাৰ জনতাৰ মাজলৈ যোৱাৰ ইয়াৰ প্ৰয়াস। হিমন্ত বিশ্ব শৰ্মাৰ বিহালীৰ পৰা পোনপটীয়া সম্প্ৰচাৰ মিছন 100+ এইবাৰ লক্ষ্য ভাৰতীয় জনতা পাৰ্টীৰ। তাৰ বাবে এনেদৰে বিভিন্ন প্ৰান্তত প্ৰচাৰ অভিযান, বিভিন্ন প্ৰান্তত প্ৰচাৰ ৰেলী, বিভিন্ন প্ৰান্তত তেওঁলোকৰ চাইকেল ৰেলী, পদযাত্ৰা। কালিৰ দিনটোতো দেখিবলৈ পোৱা গৈছে যে যোৰহাটত তেওঁ আছিল, হিতেন্দ্ৰ নাথ গোস্বামী হৈ প্ৰচাৰ অভিযান চলাইছিল। আজিৰ দিনটোতো জে পি নাড্ডা আহিছে, তিনিখনকৈ প্ৰচাৰ সভাত তেওঁ অংশগ্ৰহণ কৰিব। গতিকে যিমানেই দিন বাগৰি গৈছে সিমানেই বৰ্তমান নিৰ্বাচনী এয়া ৰণকৌশল বা নিৰ্বাচনৰ যেনেধৰণৰ কেন্দ্ৰবিন্দু হৈ পৰিছে এতিয়া বিজেপিৰ ষ্টাৰ কেম্পেইনাৰসকল। হিমন্ত বিশ্ব শৰ্মাই অসমত এনেদৰে বিভিন্ন সমষ্টি সমষ্টিয়ে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ বিপৰীতে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা অহা বহুকেইগৰাকী মন্ত্ৰী, ইতিমধ্যেই স্মৃতি ইৰাণী, লগতে জে পি নাড্ডা, অমিত শ্বাহ, ৰাজনাথ সিঙেও বিভিন্ন প্ৰান্তত অসমৰ এই নিৰ্বাচনত তেওঁলোকেও বিভিন্ন সমষ্টি সমষ্টিয়ে প্ৰচাৰ চলোৱা দেখিবলৈ পোৱা গৈছে। মামাক চুইছা